ঘৰৰ পৰা ফোন কৰিছে। ঘৰৰ পৰা কোনে? যাৰ মাত নুশুনিলে তোমাৰ ভাল নালাগে। হোৱাট? তোমাৰ ঘৰখন তোমাৰ দেউতা এটা বিপদত পৰিছে, তেওঁ এতিয়া জেলত আছে, কাকো লগ কৰিব দিয়া নাই, এনেকুৱা এটা সিচুয়েশ্যনত তুমি এনেকে কৈছা? কিয়, অকলশৰীয়া দেখি তোমাৰ হৃদয় উঠলি উঠিছে, যোৱা। প্ৰীতি, তুমিয়ে বোধ কৰো ৰেখা, কথাটো টিভিত শুনিলো, বেয়া লাগিল, ভাল মানুহ বুলি ভাবিছিলো। তোমাৰ ঘৰখনৰ শান্তিৰ কাৰণে মই মোৰ দেউতা জেলত থাকোঁতেও খবৰ কৰিবলৈ যোৱা নাই। সেইটো তুমি এনে কি ডাঙৰ কাম কৰিলা? কাৰণ মই জানো সেইখন ঘৰৰ লগত সম্পৰ্ক কৰিলে মোক ঘুচখোৰ মানুহৰ লগত সম্পৰ্ক আছে বুলি কথা শুনাব। তেওঁলোকৰ ওচৰত তিনিগৰাকীকে সন্তান থকাৰ পিছতো আজি এগৰাকীৰ বাহিৰা আন কোনোৱে নাই। তোমাৰ দেউতালে দুখ বা পুতৌ লগা নাই, আচলতে তোমাৰ দুখ লাগিছে সেইগৰাকী। মা, ইমান চিন্তা কৰি নাথাকিবা ৰবাচোন, মই কিবা এটা কৰিম। কিনো কৰিবি তই, দেউতাৰ তাত তেনেকৈ আছে আৰু সিহঁতো তাৰতো খবৰে নাই। মই তোমালোকৰ ল'ৰাও আৰু ছোৱালীও বুলি ভাবা। আৰু অচিজনে সহায় কৰিম বুলি কৈছে নহয়, ছাৰক এইবোৰত যিয়ে ফচাইছে সিহঁতক জেলত দিব লাগে। দেউতা নিৰ্দোষী, দেউতাৰ বিৰুদ্ধে যোনে এইবিলাক জেং কৰিছে নহয়, মাক কচম কাকো সোধাই নেৰো। তোমালোকে এতিয়া এনেকে থাকিব নালাগে, মই কিবা এটা বনাওঁ। মই পানী এটুপিও মুখত নিদিওঁ, দেউতাৰ তাতে তেনেকৈ আছে, ভোক মোৰো নাই। আৰে দেউতাক খাবলৈ দিবলৈ আৰু যাতে একো অসুবিধা নাপায় তাৰ কাৰণে বিক্ৰমদা কৈ থৈ আহিছোতো। তহঁতে নিজে ৰান্ধি খাব যা। নহয় বাইদেউ, আপুনি কিবা মুঠি খাই লওক, আৰু আপুনি এনেকৈ দুৰ্বল হৈ গ'লে ছাৰৰ কি হ'ব? মই বাৰু বাবাক এবাৰ লগ ধৰোঁ নেকি? মই আজি গৈছিলো। কি হ'ল, মোক লগ কৰিবলৈ হাক দিছিল নে নাই? তুমি আহিছা বুলি জনা হ'লে মই ভিতৰৰ পৰা ওলাই নাহিলোহেঁতেন। তই তাক বচা, যিকোনো প্ৰকাৰে বচা, সি জানো এনেকুৱা এটা কাম কৰিব পাৰে বুলি তই ভাবিব পাৰ? হা, তাক কোনোবাই ফচাইছে। অঁ, নিজৰ গপ উফোন আদৰ্শটোৱে সকলো বুলি ভাবে নহয়, নিজৰ গাত চেকা লাগিব বুলি সদায় সত্যবাদী হৈ আদৰ্শবান হৈ এতিয়া কি পালে? পাৰিলে নে নিজৰ নিজৰ ইমেজ ৰক্ষা কৰিব, নিজৰ সন্মান ৰক্ষা কৰিব? মানুহজনৰ খাতিৰত মই তাক লগ পাবই লাগিব, মাত্ৰ এই গম পাব নালাগিব। মই কাইলৈকে তাক লগ পাম।
গগৈ স্যার আপনাক সারে মারছে তয় যা আপোনাৰ কষ্ট হৈছে সেইটো মই বুজিছোঁ কিন্তু আপুনি মোক বেয়া নাপাব আপোনাৰ মনৰ ভিতৰত কি চলি আছে সেইটো মই ভালদৰে বুজি পাইছোঁ কিন্তু কি কৰিব এই গোটেই কেছটো অলপ বেলেগ সিহঁতে মোক ষড়যন্ত্ৰ বুলি সজাইছে মই বুজি পাইছোঁ ইচ্ছা কৰিলেও এই মুহূৰ্তত মই একো কৰিব নোৱাৰোঁ আপোনাৰ ছোৱালী আৰু ভায়েকে গোটেই দিনটো থানাৰ বাহিৰতে বহি আছিলে কথাবোৰ ভুল কৰো টিভিটো দিছে হয় কিন্তু মই আপোনাক যিমান পাৰো সহায় কৰিম কিন্তু এই মুহূৰ্তত মোৰ হাতত একো নাই আপুনিতো জানেই ওপৰৰ পৰা অনবৰতে প্ৰেছাৰ থাকে প্ৰেছাৰ ওপৰৰ প্ৰেছাৰকো ইমান দিনে মই সহ্য কৰি আছিলোঁ জাপত সোমাই সোমাই চেপেটা হোৱা ফাইলবোৰৰ দৰে নিজৰ আশা আইডিঅলজি বিবেক পৰ্যন্ত সিহঁতে হেঁচি ধৰিব বিচাৰে আৰু অতন্য মই সেইবোৰৰ বিৰুদ্ধে থিয় দি আছিলোঁ গগৈ ছাৰ টিভিটো লৈ আহ ছাৰ এতিয়া কিবা এটা খাই লওক নাখাওঁ আপুনি জানেনে মোৰ দুখটো কি মই ঘোষ কৰা নাছিলোঁ এতিয়াতো মই আপোনাক ঘোষ দিয়া নাই আপুনি মোক নিজৰ ল'ৰা বুলি ভাবক পুলিচ অফিচাৰ বুলি নহয় মইতো আপোনাক নিজৰ দেউতা বুলি ভাবিহে খোৱা বস্তু লৈ আহিছোঁ ভাগ্যৰ বিড়ম্বনা চোৱা অপৰাধীকো কোনোবাই দেউতা বুলি ভাবে নহয় কাৰণ মই জানো আপুনি নিৰপৰাধী কিন্তু মই পুলিচৰ মেৰপেচৰ মাজত বন্দী হৈ থাকিব লগা হৈছে অপৰাধী বুলি জানিও কোনোবাই কাৰোবাক দেউতা বুলি মানি ল'ব পাৰে আৰু কোনোবাই নিজৰ উজ্জ্বল ভৱিষ্যতৰ মহত বন্দী হৈ এই সময়ত মোৰ খবৰ ল'বলৈ মোক সংগ দিবলৈ আহিছে মোৰ বৰঝাৰী যাক মই জীৱনত আটাইতকৈ বেছি গালি পাৰিছিলোঁ ককৰ্থনা কৰিছিলোঁ ইয়াৰ উপৰিও মোৰ আৰু দুটা সুযোগ্য সন্তান আছে যাৰ চকুত হয়তো মই এতিয়া তাক অপৰাধী আপুনি আৱেগিক হোৱাটো স্বাভাৱিক কিন্তু মই ভাবোঁ এতিয়াও আশা শেষ হৈ যোৱা নাই কেছ যিমানেই জবৰদস্ত নহওক প্ৰকৃত সত্য মই উদঘাটন কৰিবই লাগিব সকলোৰে দৃষ্টিত অপৰাধী মই মোক মোক কাৰাগাৰত বন্দী কৰি ৰখা যাতে মুক্তি বিচাৰি কাৰো ওচৰত মই ভিক্ষা কৰিবলগীয়া নহয় মোক চিৰজীৱনৰ কাৰণে বন্দী কৰি ৰখা মই কাৰো ওচৰত মোক দেখাব নিবিচাৰোঁ মোক বন্দী কৰি ৰখা গাখীৰ ক'ত গাখীৰ আনিছোঁ হেৰি তুমি আজি ছাৰৰ ওচৰলৈ নাযাবা জানো যাম মই যাম তোমাৰ লগত কিন্তু তোমাৰ ব্যৱসায় আজি ৰাতিপুৱা সোনকালে উঠি সকলোতে গাখীৰ দিয়ে ইয়ালৈ আহিছোঁ নন্দুদা মনটোৱে
সহিব পৰা নাই অ আবেলিৰ ৰামধেনু কো পাৱাৰ্ড বাই অনমোল ড্ৰিম লাইট মাখনেৰে ভৰা নিমখীয়া সোৱাদ আগবঢ়াইছে চেভলন এণ্টিছেপ্টিক লিকুইড চকী অৰ নাথিং এয়াৰটেল ইণ্ডিয়াজ ফাৰ্ষ্ট অপেন নেটৱৰ্ক অমুল দ্য টেষ্ট অফ ইণ্ডিয়া টি ভি এছ আপাচি আৰ টি আৰ আৰু গডৰেজ এক্সপাৰ্ট অৰিজিনেল বোলে কালি কাকো দেখা কৰিবলৈ দিয়া নাই বুলি শুনিছোঁ হয় আজি দিয়ে নেকি এই ওলাইছে হ'ব মই আহোঁ দিয়ক দাদা বাৰু হেৰি নহয় পেপাৰত কিবা দিছে নেকি এৰা এইবোৰতো দিবই তোমালোকে এইবোৰত গুৰুত্ব নিদিবা আচল কথাটোতো কোনেও গম নাপায় সকলোৱে চাগে এখেতকে গালি পাৰিছে ন ভগৱানৰ ওপৰত বিশ্বাস ৰাখা ধৈৰ্য নেহেৰুৱাবা ৰজা হৰিচন্দ্ৰইও এদিন পৰীক্ষা দিব লগা হৈছে আৰুনো কিমান পৰীক্ষা দিব আপুনি ৰওক ওলালি আৰু হেৰি নহয় তুমি এটা কাম কৰিবা মই তালৈ গৈ তোমাক ফোন এটা কৰিম তুমি ওলাই থাকিবা দেউতাক যদি লগ পাবলৈ দিয়ে তুমি খুৰাৰ লগতে যাবাগৈ হ'ব দে হেৰি দেৱনকলৈ গ'ল বাথৰুমত সি আজি উকিল এজনক লগ কৰাৰ কথা নাছিল যাব তাৰ পৰা আহি তোমাক লৈ যাব হ'ব মই পিছে অকলেও যাব পাৰিম মোৰ লগতে লৈ যাব পাৰিলোহেঁতেন কিন্তু যদি আকৌ দেউতাক লগ পাবলৈ নিদিয়ে তোমাৰ গা বেয়া মিছামিচি এনেই কষ্ট হ'ব হ'ব দে ৰাখা কৈছো তুমি যা মই লৈ আছো সিও যে আহিবলৈ টাইম নাপায় গাখীৰ ক'ত গাখীৰ আনিছো হেৰি তুমি আজি ছাৰৰ ওচৰলৈ নাযাবা জানো যাম মই যাম তোমাৰ লগত কিন্তু তোমাৰ ব্যৱসায় আজি ৰাতিপুৱা সোনকালে উঠি সকলোতে গাখীৰ দিয়ে এলাই আহিছো মনটোৱে সহিব পৰা নাই অ আৰু এই মানুহবিলাক বিৰাট বদমাছ তুমি এনেকৈ অকলে অকলে ঘূৰি ফুৰাটো বৰ ভাল হোৱা নাই কিয় কাজিয়া কৰা ছোৱালী এজনী নাইকিয়া হৈ যায় বুলি ভয় খাইছা নেকি বাদ দিয়াহে ঐ তই ৰেডি হ'লি হা মই মানুহজনক লগ কৰিহে থানালৈ যাম অফিচতো এপাক সোমাই যাব লাগিব নহয় হেৰি নহয় দেউতাক যদি লগ কৰিবলৈ দিয়ে তুমি মাক লৈ যাবাচোন দাদাক তেনেকৈ দেখা পালে বৌয়ে মনত বৰ দুখ পাব হ'ব দিয়া আমি এতিয়া গৈ থাকোঁ বোলা মা অ' মা মই গৈ থাকোঁ শুনচোন দেউতাৰক চিন্তা কৰিবলৈ মানা কৰিবি সকলো ঠিক হৈ যাব তুমি সৰু ছোৱালীৰ নিচিনা পেন পেনাই নাথাকিবাচোন আৰু তুমি মোৰ কথা চিন্তা কৰিব নালাগে নন্দুদাহঁত আছে নহয় ৰেখা গাখীৰখিনি ছাৰলৈ আনিছোঁ গৰম কৰি লৈ আহিছোঁ বৌ তুমি চিন্তা কৰি নাথাকিবা ভগৱানে নিশ্চয় কিবা এটা ৰাস্তা দিব আহিছোঁ
ৰেখা মই থানালৈ গৈ আছোঁ, তোমালোক তালৈ যোৱা নেকি? আপোনাৰ গাটোও ইমান ভাল নহয়, দৰকাৰ হ'লে মই যাব পাৰিলোঁ হয় আপোনাৰ লগত। নালাগে নালাগে, মই মাত্ৰ এটা কথা কওঁ, তুমি মই যে ওলাই গৈছোঁ সেই কথাটো ৰেখাক যাতে নোকোৱা। কিন্তু আণ্টি, একো নহয়, মই সোনকালে উভতি আহিম, এখেতক থানাৰ পৰা উলিয়াই আনিবলৈ মই যাবই লাগিব। অহা পহিলা অক্টোবৰ ৰং চেনেলৰ সপ্তম বৰ্ষপূৰ্তি অনুষ্ঠান, আৰু সেইদিনা আমি থাকিম এক বেলেগ ৰূপত। গতিকে চাবলৈ নাপাহৰিব আপোনালোকৰ প্ৰিয় চেনেল ৰং চেনেল। মই থানালৈ গৈ আছোঁ, তোমালোক তালৈ যোৱা নেকি? হয়। তোমালোক মোৰ লগতে যাব পাৰিবা, উঠা। খবৰটো পোৱাৰ পৰাই মই আচলমতে আহিবই খুজি আছোঁ। হ'ব, কিয় আহিব পৰা নাই সেইটো মই জানিব খোজা নাই। ঠিকেই, সেইবোৰ কথা জানিবও নালাগে, মই আহিব নোৱাৰাটো মোৰেই ভুল। আণ্টি ক'ৰবালৈ যায়? অঁ, এই মানুহ এজনক লগ কৰি আহোঁ। ৰেখা বা থানালৈ গৈছে নেকি? অঁ। আপুনি অকলে? পাৰিম অকলে। আপোনাৰ গাটোও ইমান ভাল নহয়, দৰকাৰ হ'লে মই যাব পাৰিলোঁ হয় আপোনাৰ লগত। নালাগে নালাগে, মই মাত্ৰ এটা কথা কওঁ, তুমি মই যে ওলাই গৈছোঁ সেই কথাটো ৰেখাক যাতে নোকোৱা। কিন্তু আণ্টি, একো নহয়, মই সোনকালে উভতি আহিম, এখেতক থানাৰ পৰা উলিয়াই আনিবলৈ মই যাবই লাগিব। মোক আৰু নুসুধিবা। গগৈ ছাৰ, চেয়াৰখন আনাচোন ছাৰ। বক ছাৰ, তুমি যোৱা ছাৰ। এটা কথা কওকচোন, সেইদিনা প্ৰকৃততে কি ঘটিছিল? আপুনি চাগে বুজিছে, আপোনাক দুখমুক্ত কৰিবলৈকে মই এইবোৰ কৰি আছোঁ, মোৰ কোনো স্বাৰ্থ ইয়াত নাই, মই মাত্ৰ এজন নিৰ্দোষী ব্যক্তিক প্ৰকৃত ন্যায় দিব বিচাৰিছোঁ। কিন্তু ইয়াৰ কাৰণে মই গোটেই কথাখিনি জানিব লাগিব। সেই কুত্তাকেইটাৰ মই জিনা হাৰাম কৰি দিম। মই তোমাক আগতেই কৈছো, জীৱনত আগুৱাই যাবলৈ হ'লে কিছুমান কথা এভইড কৰিবই লাগিব। সেইবাবেই মই সকলোবোৰ এৰি থৈ ওলাই আহিছো। এতিয়া তুমি জীৱনত আগুৱাবলৈ গৈ যদি বাৰে বাৰে পিছলৈ ঘূৰি চোৱা, তেনেহ'লে দেখোন তুমি উজুতি খাবা। ইয়ং মেন, তোমাৰ সন্মুখত এটা ব্ৰাইট ফিউচাৰ পৰি আছে।
আবেলিৰ ৰামধেনু কো পাৱাৰ্ড বাই আনমোল ড্ৰিম লাইট মাখনেৰে ভৰা নিমখীয়া সোৱাদ আগবঢ়ালে চেভলন এণ্টিছেপ্টিক লিকুইড চকী অৰ নাথিং এয়াৰটেল ইণ্ডিয়াজ ফাৰ্ষ্ট অপেন নেটৱৰ্ক অমুল দ্য টেষ্ট অফ ইণ্ডিয়া টিভিএছ আপাচী আৰ টি আৰ আৰু গডৰেজ এক্সপাৰ্ট অৰিজিনেল।